করিমগঞ্জত প্ৰেমৰ ভয়ংকৰ এক পৰিণতি কাজিয়া কৰি প্ৰেমিকাই ব্লেডেৰে ৰেপিলে প্ৰেমিকৰ ডিঙি সংকজনক অৱস্থাত স্থানীয় ৰাইজে প্ৰেমিক ৰাজেশ বিশ্বাসক করিমগঞ্জ চৰকাৰী চিকিৎসালয়ত প্ৰেৰণ কৰে ভৰ্তি কৰে যদিও অৱস্থা গুৰুতৰ হোৱাত শিলচৰ মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে প্ৰেমিকৰ মুখমণ্ডল আৰু ডিঙিত ব্লেডেৰে ৰেপি দিয়া প্ৰেমিকাই এই ঘটনাই যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে বিগত 4 বছৰ ধৰি দুয়োৰে মাজত আছিল প্ৰেমৰ সম্পৰ্ক চহৰৰ নীলকত বাইপাছত দুয়োৰে মাজত কাজিয়াৰ সূত্ৰপাত ঘটি প্ৰেমিকক আক্ৰমণ করিলে প্রেমিকায় পিছত আরক্ষী আটক করেছে প্রেমিকা আমার করিমগঞ্জ বা বাইপাসত এটা অঘটন ঘটেছে আমি তৎক্ষণাৎ গই আমি তাত আমি যাও তাত গই গম পাও যে এগারী ছোৱালীয়ে এটা লড়াক ব্লেডেরে কাটিছে শরীর তার পাছত আমি আৰু গম পাওঁ যে ইতিমধ্যে যিটো লড়া জখম হৈছে লড়ার নাম রাজেশ বিশ্বাস তেখেতক রাইজের ইতিমধ্যে মেডিকেল পঠাই দিছে আৰু আমি আমাৰ উইমেনৰ সহায়ত যিগৰাকী ছোৱালীয়ে অপহৰণটো কৰিলে তেখেতক আমি থানালৈ লৈ আনো